Hello friends, welcome to Maths Musti classes. Ajir class ta ami alochona kore mostoman shrenir gonit bikhayor exercise 6.4 er question number 7. Question number 7 ot koise ekta purnoborgo sankha pabole tolor protito sankhar pora biyog koribole gattat koi horu sankha tu nirnoy kora. Ene dhoroner pa purnoborgo sankhar borgomul nirnoy kora. Ako porisu ekta purnoborgo sankha pabole tolor protito sankhar pora biyog koribole gattat koi horu sankha tu nirnoy kora. Ene dhoroner pa purnoborgo sankhar borgomul nirnoy kora. অর্থাৎ এই যে তলর সংখ্যাবিলাক আছে এই সংখ্যাবিলাক পূর্ণবর্গ সংখ্যা নহয় এই সংখ্যাবিলাকৰ পৰা এটা ন্যূনতম সংখ্যা বিয়োগ কৰিলে সংখ্যাবিলাক পূর্ণবর্গ সংখ্যালৈ ৰূপান্তৰিত হ'ব এই হৰু যে সংখ্যাটো বিয়োগ কৰিবলগীয়া সংখ্যা তাকে আমি নিৰ্ণয় কৰিব লাগে আৰু ইয়াক বিয়োগ কৰাৰ পিছত যে নতুন সংখ্যাটো পাম সেইটো এটা পূর্ণবর্গ সংখ্যা আৰু তাৰ বৰ্গমূল নিৰ্ণয় কৰিব লাগে আমি ইয়াত তিনিটা উদাহৰণ লৈছো এক্সাৰচাইজৰ পৰাই কোৱেশ্চন নম্বৰ 7 ৰে এক নম্বৰ তিনি নম্বৰ আৰু চাৰি নম্বৰ দুই নম্বৰটো মই লোৱা নাই দুই নম্বৰটো বন্ধ হ'ল আপোনালোকৰ কাৰণে এৰিছে এইকেইটা কুৱেশ্যন আলোচনা কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ বুজি পাব আৰু আপোনালোকে নিজে দুই নম্বৰটো কৰিব আৰু মোক কমেণ্ট বক্সত জনাব বলক আমি আলোচনা কৰোঁ তো কুৱেশ্যন নম্বৰ 1 825 এইটোক আমি চলুচন কৰিম ধৰক ইয়াৰ বৰ্গমূল নিৰ্ণয় কৰোঁ হৰণ প্ৰক্ৰিয়াৰে 825 আমি কি কৰিলোঁ বাৰ চিহ্ন দি ল'লোঁ এতিয়া আঠটো এটা সংখ্যা আৰু ইয়াৰ ওচৰ ওচৰি সৰু পূৰ্ণবৰ্গ সংখ্যাটো হ'ল চাৰি আৰু চাৰি আমি কেনেকৈ পাওঁ দুই দুই গুণ চাৰি পাওঁ বিয়োগ কৰিলে চাৰি হ'ব পঁচিছ আহিব আৰু এই দুইটো চাৰি বনাই ল'ম এতিয়া এই সংখ্যাটো পাবলৈ আমি কি কৰিম এই সংখ্যাটো পাবলৈ আমি কি কৰিম ইয়াতো আঠ লিখিম ইয়াতো আঠ লিখিম আমি ট্ৰাইল দিব লাগিব চাৰি লিখি ট্ৰাই কৰিব লাগিব ইয়াত আটাইতকৈ ওচৰৰ সৰু সংখ্যাটোলৈ আমি যাব লাগিব চাৰিশ পঁচিছতকৈ আটাইতকৈ ওচৰৰ সৰু সংখ্যাটো ডাইৰেক্টত নিমিলিব তাৰ কাৰণেতো পূৰ্ণবৰ্গ সংখ্যা নহয় তো আটাইতকৈ ওচৰৰ সৰু সংখ্যাটোলৈ আমি যাম এতিয়া আঠ আঠ গুণ চৌষষ্ঠিৰ চাৰি হাত থাকিল ছয় এইটো কৰিলে 32 আৰু 38 বিয়োগ কৰিলে হ'ব 1 ইয়াতে 4 এই 41 সংখ্যাটো আমাৰ 41 সংখ্যাটো হ'ব আমাৰ ইয়াৰ পৰা বিয়োগ কৰিবলগীয়া সংখ্যা তো 825ক ফাইভৰ পৰা 41 বিয়োগ কৰিলে ই এটা পূর্ণবর্গ সংখ্যা হব অর্থাৎ 825ৰ পৰা আমি 41 যদি বিয়োগ কৰোঁ কি হ'ব 784 এই 784টো এটা পূর্ণবর্গ সংখ্যা আৰু আমাক কৈছে এনেদৰে পোৱা পূর্ণবর্গ সংখ্যাৰ বৰ্গমূল নিৰ্ণয় কৰা গতিকে আমি ইয়াৰ বৰ্গমূলো নিৰ্ণয় কৰি দিম 784ৰ বৰ্গমূল কি হ'ব এই যে আমি ভাগফল পাইছোঁ এইটো হ'ব 784ৰ বৰ্গমূল 28 বন্ধুসকল এইটো আমাৰ সমাধান হৈ গ'ল তো আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে মোৰ লগত সহযোগিতা কৰক আমি দ্বিতীয় উদাহৰণ বাকী উদাহৰণ দুটা আমি আলোচনা কৰোঁ আপোনালোকৰ ক্লিয়াৰিফিকেশ্যনৰ কাৰণে বলক আমি কুৱেশ্যন নম্বৰ 3 লৈ যাওঁ এতিয়া চাওক 3 নম্বৰটো হৈছে 3250 3250 আমি আগৰ নিচিনাই কৰিম ব্লক বনাম বাৰ চিহ্ন দিলাম এতিয়া 32ৰ ওচৰ ওচৰি পূৰ্ণবৰ্গ সংখ্যাটো কি 25 25ক আমি কেনেকৈ পাওঁ 5 5 যা 25 বিয়োগ কৰিলে কি হ'ব 7 হ'ব 750 আহিলে এতিয়া 5টোক আমি 10 বনাই দিম এতিয়া চাওক ইয়াতে যে 7 লিখি ইয়াতে 7 লিখিলোঁ ইয়াতে 6 লিখিলে 6 লিখিলোঁ আমি 7 লিখি ট্ৰাই কৰি চাওঁ 7 7 যা 40 9 4 থাকিলে 7 0 0 4 থাকিব 7 1 যা 7 চাওক বন্ধুসকল ওচৰ ওচৰে আহি গ'ল ইয়াতকৈ আৰু ওচৰত যাব নোৱাৰি বিয়োগ কৰিলে 1 থাকে এই 1 সংখ্যাটো আমি ইয়াৰ পৰা বিয়োগ কৰিব লাগিব তো 3250ৰ পৰা 1 বিয়োগ কৰিলে ই এটা পূর্ণবর্গ সংখ্যা হব এতে কেনেকে হব 3250 - 1 তাহলে 3249 এই সংখ্যাটা পূর্ণবর্গ সংখ্যা হল অতএব ইয়ার বর্গমূল আমি নির্ণয় করে দিব 3249 = 8 হব ইয়ার উত্তর 57
তো বন্ধু সকল আশা করি আপনাকে ধুনিয়াকে বুঝি পাইছে। লাস্ট উদাহরণটা আমি আলোচনা করু বলক। এতিয়া বন্ধু সকল এই অঙ্কবিলাক অতি সহজ আর খুব ইম্পর্টেন্ট পরীক্ষাত আহিব আর কম্পিটিটিভ এক্সামসবিলাকত এইবিলাক সচরাচর আহে। গতিকে আমি অল্প মনোযোগেরে ভালকে বুঝি পালে অল্প আমার কারণে ভাল হব। বলক আমি লাস্ট উদাহরণটা লৈছো 6-2, 6-2 এই সংখ্যাটো পূর্ণবর্গ নহয়, আমি পূর্ণবর্গ বনাবলে চেষ্টা করিম। 6-2, 6-2 62-র ওচৰে ওচৰে পূর্ণবর্গ সংখ্যাটো হল 49। 49 মানে 7-7 = 49। আর যদি আমি 8-8 করে দিই, 7-8 = 64, ডাঙর হয়ে যাব নহব। তো 7-7 = 49 বিয়োগ করলে কি হব, 3 থাকিব আর ইয়াত থাকিব 1, 62 তলত নামি আহিব। এই 7-টো কি হব 14, আমি দুগুণ করব লাগে, হরণ প্রক্রিয়াটা আগের নিচিনাই থাকিব। এতিয়া বন্ধু সকল চাওক, আমি ইয়াতে যদি 9 লিখো, ইয়াতো 9 লিখিম, এতিয়া কি আহিব, দুটা পূরণ করলে কি আহিব, আমার আহিব ইয়াতে পূরণ করলে 13-41, বিয়োগ করলে থাকিব কিমান 21। এই 21-টো ইয়ার পর বিয়োগ, এই সংখ্যাটার পর বিয়োগ করলে ইয়াটা পূর্ণবর্গ হয়ে যাব। তো 6-2, 6-2-র পরা 21 বিয়োগ করিলে ই এটা পূর্ণবর্গ সংখ্যা হব। অতএব কি হব, 6-2, 6-2 পরা যদি আমি 21 বিয়োগ করো কি হব, ইয়াত থাকবে 1, ইয়াত থাকিব 4, ইয়াত থাকিব কিমান 6-2, এইটো হব আমার পূর্ণবর্গ সংখ্যা। আর ইয়ার বর্গমূল কি হব, 6-2, 4-1 = 8-2, 79। তো বন্ধুসকল আশা করি আপনাদের ধুনিয়াকে বুঝি পাইছে। এই কনসেপ্টটা বড় ইম্পর্টেন্ট কনসেপ্ট, যোগ করলে, যোৱাকালি আমি করেছিলাম সংখ্যাবিলাকৰ পৰা কি, সংখ্যাবিলাকৰ লগত কি যোগ করলে পূর্ণবর্গ হব, আজি আমি সংখ্যাবিলাকৰ পৰা কি বিয়োগ করলে পূর্ণবর্গ হব আমি আজি গম পালো। তো বন্ধুসকল যোগের কথা কলে এক ধরনের, বিয়োগের কথা কলে বেলেগ ধরনের, আপনাদের ধুনিয়াকে কনসেপ্ট মনত রাখবলে চেষ্টা করব। তো